দ্রুত সংবাদৰ হৈতে ষ্টুডিঅত মাপাপৰি এপিএসসি কেলেংকাৰী তদন্তৰ নতুন মোৰ এপিএসসি কেলেংকাৰী তদন্তৰ পৰা তদন্তকাৰী বিষয়া প্ৰতীক ঠুবে দায়িত্ব পৰা আঁতৰোৱাৰ নিৰ্দেশ বিশেষ ন্যায়াধীশৰ আদালতৰ এছআইটি তদন্তক লৈ অসন্তুষ্ট বিশেষ ন্যায়াধীশৰ আদালত এপিএসসি কেলেংকাৰী তদন্তকাৰী বিষয়া প্ৰতীক ঠুবেৰ বিৰুদ্ধে সঠিক দিশত তদন্ত নকৰাৰ অভিযোগ ডিএছপি পৰ্যায়ৰ এগৰাকী বিষয়াক তদন্তৰ দায়িত্ব প্ৰদানৰ নিৰ্দেশ দিছে আদালতে এপিএসসি কেলেংকাৰীক লৈ শেহতীয়াকৈ দাখিল কৰা অভিযোগনামাক লৈ অসন্তুষ্ট বিশেষ ন্যায়াধীশ আদালত ওম বিৰলা আৰু কে সুৰেশৰ মাজত হ'ব লোকসভাৰ অধ্যক্ষৰ নিৰ্বাচন বুধবাৰে 11 বজাত অধ্যক্ষ পদৰ বাবে হ'ব নিৰ্বাচন ইতিমধ্যে এনডিএৰ প্ৰাৰ্থী ওম বিৰলা আৰু ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থী কে সুৰেশ উভয়ে দাখিল কৰিছে মনোনয়ন গুৱাহাটী বশিষ্ঠত তিনি আৰক্ষীৰ নিকৃষ্ট কাণ্ড তিনিজন এছ আই মিলি তিনি যুৱক আৰু এগৰাকী মহিলাক প্ৰহাৰ কৰে আৰক্ষী কেইজনৰ প্ৰহাৰত হাত ভৰি ভাঙে দুজনৰ কোম্বাৰে নিশা বশিষ্ঠ থানাৰ উপ পৰিদৰ্শক তীৰ্থ ডেকা পৰাগ বৰ্মন আৰু ধন তামুলীয়ে স্থানীয় কেইবাগৰাকীও লোকক প্ৰহাৰ কৰে সুৰা সেৱন কৰি বশিষ্ঠ নৈত গা ধুই আছিল আৰক্ষী উপ পৰিদৰ্শক কেইগৰাকীয়ে সামান্য কথাতে ধননাথ ৰাতুলনাথ বিজয়নাথ আৰু এগৰাকী মহিলাক বেয়াকৈ প্ৰহাৰ কৰে আৰক্ষী উপ পৰিদৰ্শক কেইজন এই ঘটনাত ধননাথৰ দুখন ভৰি ভাঙি যায় ৰাতুলনাথ নামৰ লোকজনৰ আঙুলি ভাঙি যায় আৰু বিজয়নাথ নামৰ ব্যক্তিজনৰ দাঁত ভাঙি যোৱাৰ লগতে মূৰত গুৰুতৰ আঘাত পাইছে একেদৰে ৰিমা খাকলাৰী নামৰ মহিলাগৰাকীৰ গাটো হাত তুলিছে তিনি আৰক্ষী বিষয়াই মহিলাগৰাকীক উপৰ্যু পৰি চৰি হোৱাৰ লগতে আক্ৰমণ কৰে আৰক্ষী প্ৰহাৰত এই ঘটনাৰ পাছতে বশিষ্ঠ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই ঘটনাটো গাপ দিবলৈ ভুক্তভোগী লোককেইজনৰ ঘৰলৈ গৈ মীমাংসা কৰাৰো চেষ্টা চলাইছিল অভিযোগ অনুসৰি তিনি এছ আই তীৰ্থ ডেকা পৰাগ বৰ্মন আৰু ধন তামুলীয়া অত্যাধিক সুৰাপান কৰি বশিষ্ঠ নৈত গা ধুই আছিল আৰু সেইদিনা কৰ্তব্যলৈ আনকি যোৱা নাছিল তিনি উপ পৰিদৰ্শক আৰক্ষী প্ৰহাৰৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া আৰক্ষী আয়ুক্ত নিউজ এইটিনৰ বাতৰিৰ পাছতে তদন্তৰ নিৰ্দেশ দিছে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই বশিষ্ঠ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে সহকাৰী আৰক্ষী আয়ুক্তক বিষয়টো তদন্তৰ নিৰ্দেশ দিছে মঙলবাৰে দিনৰ 2 বজাত আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিল তিনি উপ পৰিদৰ্শকক আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত হাজিৰৰ নিৰ্দেশ উপ পৰিদৰ্শক তীৰ্থ ডেকা পৰাগ বৰ্মন আৰু ধন তামুলী ওদালগুৰিৰ মাজবাট ধৰ্ষণকাণ্ডৰ মূল অভিযুক্তক এনকাউণ্টাৰ চাঞ্চল্যকৰ দলবদ্ধ ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত হাফিজুল আলী সোমবাৰে নিশা এনকাউণ্টাৰ আৰক্ষীৰ গুলিত ভৰিত গুলি লাগে আৰু আহত হয় ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত হাফিজুল আহত ধৰ্ষণকাৰী হাফিজুলক তেজপুৰ মেডিকেল কলেজ হাস্পাতালত ভৰ্তি কৰোৱা হৈছে মহানগৰী কাহিলীপাৰাত চাঞ্চল্যকৰ হত্যাকাণ্ড দুটি সন্তানৰ মাতৃয়ে হত্যা কৰিলে স্বামীক অবৈধ প্ৰেমৰ বাবে স্বামীক হত্যা কৰাৰ অভিযোগ চি আৰ পি এফ জোৱান দীপ্তিমণি হালৈক হত্যা কৰাৰ অভিযোগ পৰিয়ালত মণিপুৰৰ 175 চি আৰ পি এফ বেটেলিয়নত কৰ্মৰত আছিল দীপ্তিমণি বিয়াৰ পিছৰে পৰা পত্নী আৰু স্বামীৰ মাজত আছিল কাজিয়া চি আৰ পি এফ জোৱান দীপ্তিমণিৰ ঘৰ হৈছে নলবাৰী তিহুত হত্যাকাৰী পত্নীৰ ঘৰ হৈছে সৰ্থেবাৰীত দীৰ্ঘদিনৰ পৰা তিহুৰে এজন লোকৰ সৈতে তেওঁৰ অবৈধ সম্পৰ্ক আছিল গুৱাহাটী কাহিলীপাৰা আদৰ্শপুৰ পথৰ ভাড়া ঘৰত সংঘটিত হৈছে হত্যাকাণ্ডৰ ঘটনাটো পত্নী আৰু অবৈধ প্ৰেমিকৰে মিলি হত্যা কৰাৰ অভিযোগ অবৈধ প্ৰেমিকৰে পত্নীক হাতে লুটে ধৰা পেলাইছিল স্বামী দীতুমণি ইয়াৰ পিছতে হতাহতে লিপ্ত হৈছিল পৰক্ষীয় প্ৰেমিক আৰু জোৱানজন অভিযোগ অনুসৰি অবৈধ প্ৰেমিক আৰু পত্নীয়ে মিলি ডিঙি চেপি হত্যা কৰে জোৱান স্বামী দীতুমণি সোমবাৰে নিশা প্ৰায় 2 বজাত এম্বুলেঞ্চ মাতি চিকিৎসালয়লৈ লৈ গৈছিল দীতুমণিৰ মৃতদেহ মাজবাটৰ ধৰ্ষণকাণ্ডৰ উত্তেজনা অব্যাহত থকাৰ সময়তে এইবাৰ ঢেকীয়াজুলিত কিশোৰী ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে অৰুণ চাহ বাগিচাত 10ম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণ টিউচনৰ পৰা উভতি অহাৰ সময়তে আগ ভেটি ধৰি বাগিচালৈ টানি নি ধৰ্ষণকাণ্ড সংঘটিত কৰে ঢেকীয়াজুলিৰ 1 নং পলাকবস্তি গাঁৱৰ শ্বহীদুল ইছলাম নামৰ নৰপিশাচৰ এই কাণ্ড এই ধৰ্ষণৰ ঘটনাটোত সহযোগ কৰিছিল অভিযুক্তৰ 4জন বন্ধুৱেও ঢেকীয়াজুলি আৰক্ষীয়ে ইতিমধ্যে শ্বহীদুলক গ্ৰেপ্তাৰ কৰিছে এজাহাৰত উল্লেখ কৰা অনুসৰি টিউচনৰ পৰা চাইকেলেৰে অহা অৱস্থাত বাগিচাৰ মাজলৈ টানি নি ধৰ্ষণ কৰে ইয়াৰ পিছতে এখন চাৰিচকীয়া বাহনত উঠাবলৈ বিচাৰোঁতে কোনোমতে পলায়ন কৰিবলৈ সক্ষম হয় কোনো নদী পাৰ হৈ কাষৰীয়া এখন গাঁৱত আশ্ৰয় লৈ কিশোৰীগৰাকীয়ে তাৰ পিছতে পৰিয়ালৰ লোক গৈ কিশোৰীগৰাকীক উদ্ধাৰ কৰে গুৱাহাটীৰ নুনমাটি অঞ্চলৰ 3গৰাকী কিশোৰী ছাত্ৰীক নিউ জলপাইগুৰিৰ পৰা উদ্ধাৰ কৰা হৈছে গুৱাহাটীৰ পৰা ৰেলযোগে কলকাতালৈ তিনিগৰাকী ছাত্ৰী স্কুললৈ বুলি ঘৰৰ পৰা ওলাই অহাৰ পাছতে সন্ধানহীন হৈছিল তিনিওগৰাকী ছাত্ৰী মৰিয়নীৰ পৰা প্ৰায় এমাহ ধৰি সন্ধানহীন হৈ আছে 2 ছাত্ৰী মৰিয়নীৰ খৰিকটীয়া চাহ বাগিচাৰ 8 আৰু 12 বছৰীয়া 2 ছাত্ৰী এমাহ ধৰি সন্ধানহীন বাগিচাখনৰ জংঘল বস্তিৰ 5 নম্বৰ লাইনৰ 2গৰাকী ছাত্ৰী সন্ধানহীন হোৱাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে
ড্রাগসৰ বিৰুদ্ধে নিখা ধুবুৰী গৰিপুৰত আৰক্ষী অভিযান বৃহৎ পৰিমাণৰ ব্ৰাউন সুগাৰৰ সৈতে আটক হৈছে চাৰিটাকৈ ড্রাগছ সৰবৰাহকাৰী আটক হৈছে ৰুহুল আমিন মণ্ডল জামানুল ইছলাম বাজিৰুল ৰহমান আৰু জাহিৰুল হক নামৰ সৰবৰাহকাৰীকেইটা Unipur Zilla Tekia Zule, Ramnath Pura Prao Hontanin Hose Gorakunois Bosra Jiboti, Unois Jurat Nis, Korapra, Switches on a Kope Hontanin Hoi, Monzita Barla Namor Jiboti Goraki, Jiboti Goraki, Nirute Homporko, Tekia Zule Tanat, as a Hardakil Kora Hose, Kunut Horner Kung Putro, Liable Hot Kum Honai, Aroki. Bisonator Helemor Prao Hontanin Hose Goraki Satri, Honibar Prai Hontanin Hose, Raina Dotonamor Satri Goraki, Hontanin Satri Goraki Boy Hose Hulobos, Satri Goraki Hompet Pale Fon Juge, Jugaju Kurbor Babio, Poriel Luka, Bajonas. বঙাইগৰ শিক্ষানুষ্ঠানত ভয়ংকৰ কাণ্ড বঙাইগৰ আবাদী বালা প্ৰাথমিক বিদ্যালয়ৰ চাৰিগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলালে প্ৰধান শিক্ষকে বিদ্যালয়খনৰ প্ৰধান শিক্ষক গুলজৰ হুছেইনে শ্ৰেণীকোঠাত ছাত্ৰীকেইগৰাকীক যৌন আতিশায্য চলোৱাৰ অভিযোগ নিৰ্যাতন চলোৱা ছাত্ৰীসকলক অভিভাৱকক নজনাবলৈ ভাবুকি দিয়ে প্ৰধান শিক্ষক গুলজৰ হুছেইনে পৰৱৰ্তী সময়ত অভিভাৱকসকলে প্ৰধান শিক্ষকৰ এই কুকৃতিৰ বিষয়ে অৱগত হয় লক্ষণীয়ভাৱে গুলজৰ হুছেইনে উলুটা একাংশ অভিভাৱককে ভয় ভাবুকি আৰু প্ৰলোভনৰে মুখ বন্ধ কৰিবলৈ চেষ্টা চলায় ইতিমধ্যে গুলজৰ হুছেইনক তাৎক্ষণিকভাৱে নিলম্বন কৰা হৈছে জিলা আয়ুক্তৰ নিৰ্দেশমতে মানিকপুৰ শিক্ষা খণ্ডৰ বিষয়ে গুলজৰ হুছেইনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে মানিকপুৰ থানাত গুলজৰ হুছেইনৰ বিৰুদ্ধে পক্সো আইনৰ অধীনত জামিনবিহীন ধাৰাত গোচৰ ৰুজুভাত সম্পত্তি পলাতক অৱস্থাত আছে সপ্তম দিনৰ বাবে জেৰা সন্মুখীন হ'ব সুনীল গগৈৰ পত্নী আৰু পুত্ৰ মঙলবাৰে ঢকুৱাখনা থানাৰ হলনি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত চলাব জেৰা ইতিমধ্যে লক্ষীমপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত হাজিৰ হৈছে সুনীল গগৈৰ পত্নী পুষ্পা গগৈ আৰু পুত্ৰ সৌৰভ গগৈ আৰক্ষী অধীক্ষককে ধৰি শীৰ্ষ বিষয়াই জেৰা চলাইছে দুয়োকে আনহাতে ঢকুৱাখনা হত্যাকাণ্ডৰ মঙলবাৰে 25 দিনৰ পিছতো আজিলৈকে সন্ধান উলিওৱাত ব্যৰ্থ হৈছে জাহাংগীৰৰ চিহ্নমুণ্ড আৰু সুনীল গগৈ দিন দুপৰতে কুকৰাঝাৰত ধন লুটৰ ঘটনা বেংকত জমা কৰিবলৈ অনা 34 লাখ টকা লুটিলে দুৰ্বৃত্তই কুকৰাঝাৰ চহৰৰ জে ডি ৰোডত এই ঘটনা সংঘটিত হৈছে এক্সিছ বেংকৰ সন্মুখতে লুটি লৈ যায় 34 লাখ টকা বাইকেৰে আহি দুৰ্বৃত্তই এখন বাহনৰ পৰা লুটি লৈ যায় ধনখিনি এগৰাকী বোৱাৰীৰ মৃত্যু কেন্দ্ৰ কৰি গোলাঘাটত উত্তপ্ত পৰিস্থিতি সোমবাৰে নিশা পৰস্মিতা দাস নামৰ বোৱাৰীগৰাকীক স্বামীৰ পৰিয়ালে গাত জুই লগাই মাৰি পেলোৱাৰ অভিযোগ স্বামী পৰিয়ালৰ বিৰুদ্ধে অভিযোগ বোৱাৰীগৰাকীৰ আত্মীয় সোমবাৰে নিশা গোলাঘাটৰ কলেজ তিনিআলিস্থিত নিৰঞ্জন বৰ্মন নামৰ লোকজনে পৰস্মিতা দাস নামৰ মহিলাগৰাকীক গাত জুই লগাই হত্যা কৰা সন্দেহ প্ৰকাশ কৰিছে আত্মীয়ই পাছত অতি সংকটজনক অৱস্থাত পৰস্মিতা গুৱাহাটীলৈ আনি থকা অৱস্থাতে মৃত্যু হয় পৰস্মিতাৰ পৰস্মিতা দাস নামৰ মহিলাগৰাকীৰ আত্মীয়ই পাছত গোলাঘাট আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰে গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত স্বামীৰ পৰিয়ালক জবাবদিহি কৰে ইতিমধ্যে গোলাঘাট আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে দবকাৰ দীঘল জাৰুণীৰ পৰকীয়া প্ৰেমৰ বাবে স্বামীয়ে হত্যা কৰিলে পত্নীক স্বামী তাজউদ্দিন নামৰ লোকজনৰ ঘৰত পিয়াৰা বেগম নামৰ মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে স্বামী তাজউদ্দিন আৰু স্বামী পৰিয়ালে পিয়াৰা বেগমক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ মহিলাৰ পৰিয়ালৰ কোকৰাঝাৰ পুত্ৰৰ হাতত প্ৰাণ গল জন্মদাত্ৰী মাতৃ কোকৰাঝাৰ চহৰৰ হাতীমাথা নিবাসী পাৰ্বতী ব্ৰহ্মক পুত্ৰৰ হ্ৰদেৰে মৰিয়া হত্যা কৰে পদ্মমণি ব্ৰহ্মক মাতৃয়ে ড্ৰাগছ কিনিবলৈ টকা নিদিয়াৰ বাবে হ্ৰদেৰে মৰিয়া হত্যা কৰে পুত্ৰ ইতিমধ্যে হত্যাকাৰী পুত্ৰক আটক কৰিছে আৰক্ষীয়ে পুৰণিগুদামত ফুটখুৰৰ গুণ্ডাগিৰি ৰামতিলা আটিৰ ফুটখুৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হয় এজন 3000 টকাৰ বাবে হজৰত আলী নামৰ লোকজনক আক্ৰমণ ফুটখুৰ মতিন আলী সুদলৈ দিয়া টকা নিবলৈ আহি ৰাস্তাত হজৰতক মাৰপিট কৰাৰ অভিযোগ মতিনৰ বিৰুদ্ধে ভুক্তভোগী হজৰত আলীয়ে পুৰণিগুদাম আৰক্ষীৰ পহৰা চকীত ৰুজু কৰিছে গোচৰ ইপিনে ভুক্তভোগী হজৰত আলীৰ পৰিয়ালক আৰক্ষী কাষ নাচাপিবলৈও ভাবুকি প্ৰদানৰ অভিযোগ উঠিছে মতিন আলীৰ বিৰুদ্ধে আহত হজৰত আলীৰ স্বাস্থ্য পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ লগতে ঘটনা সন্দৰ্ভত প্ৰাৰম্ভিক তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে মৰাণৰ সমীপৰ চেপনত নকল পিষ্টলসহ এজনক আটক কৰা হৈছে চেপন বেটপাৰী 15 নং লাইনৰ জুলেন কন্দপান নামৰ যুৱকজনে সোমবাৰে চেপন খাগৰিজনৰ এখন দোকানৰ পৰা 4 পেকেট কুৰকুৰে চিগাৰেট আৰু অন্যান্য সামগ্ৰী খাই মহিলা ব্যৱসায়ীগৰাকীক পিষ্টল দেখুৱাই পলায়ন কৰিছিল পাছত মৰাণ আৰক্ষীয়ে আটক কৰা যুৱকজনৰ পৰা লাইটাৰ পিষ্টলটো জব্দ কৰে জবকাৰ 36 নং ৰাষ্ট্ৰীয় ঘাইপথত হাইজেক কৰা মালবাহী ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত হয় ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা অপহৰণ কৰি নিবলৈ লওঁতে দবকা ষ্টেট বেংক বাইপাছত দুৰ্ঘটনাগ্ৰস্ত হয় মালবাহী ট্ৰাকখন দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে গাড়ী চালক আৰু হেণ্ডিমেনক এৰি থৈ ঘটনাস্থলীৰ পৰা পলায়ন কৰে অপহৰণকাৰী দুৰ্ঘটনাত পতিত হোৱা ট্ৰাকখন খাৰুপেটিয়াৰ পৰা অগৰাতলিলৈ আগৰতলালৈ ৰঙালাও লোড কৰি লৈ গৈ আছিল শংকৰদেৱ নগৰৰ পৰা অনিল দাস নামৰ লোকজনে তেওঁৰ সহযোগী কেইজনৰ লগত অপহৰণৰ চেষ্টা চলোৱাৰ অভিযোগ ট্ৰাকৰ চালক আৰু হেণ্ডিমেনৰ ঘটনা সন্দৰ্ভত দবকা আৰক্ষী তদন্ত আৰম্ভ কৰিছে
গোর্খার ভিতর ড্রাগসর বেহা ধুবুরী গোলকগঞ্জত আটক হয়েছে মহিলা সহ ড্রাগস সরবরাহকারী পশ্চিমবঙ্গের পর গরিপুর অভিমুখে গিয়ে থাকার সময় সোমবার 7,000 নেশাযুক্ত টেবলেট সহ স্বামী স্ত্রীক আটক করেছে গোলকগঞ্জ আরক্ষী আটকাধীন দুয়ো শাহজামাল শেখ আর আর্জিনা খাতুন মহানগরীর সুন্দরবনের প্রায় এজন যুবক সন্ধানহীন হয়েছে নির্দিষ্ট যুবকজনের নাম হয়েছে রহিম আলী সোমবারে সন্ধ্যা 7 বজার পর সন্ধানহীন হয়ে আছে ঘটনা সন্দর্ভত থানাত এজাহার দাখিল করেছে পরিয়ালে বরপেটা রোডের ব্যবসায়িক প্রতিষ্ঠানত চোরৰ চাফাই অভিযান বরপেটা রোডের প্রতিষ্ঠিত কাপড়ের দোকান অঞ্জলি বোম্বাই ডাইংর দোকানের তিন পাত খুলি সোমবারে নিশা চোরে লুটি নিলে নগদ ধন সহ কিবা লক্ষাধিক টাকার সা সামগ্রী তিতাপর মাধপুর গ্রামীণ বিকাশ ব্যাংকের বিত্তীয় কেলেঙ্কারী সন্দর্ভ সিবিআই রুজু করলে গোচর প্রায় 8.5 কোটি টাকা বিত্তীয় কেলেঙ্কারী সংঘটিত করেছিল শাখা পরিচালক প্রশান্ত বরা প্রিয়াংশু পল্লব গগৈ সহকারী পরিচালকগুলি ইতিমধ্যে ব্যাংক কর্তৃপক্ষ নিলম্বন করেছে দুয়োগুলিকে বরপেটা রোডত বন বিভাগে চোরাং চিকাৰীৰ বিৰুদ্ধে চলালে অভিযান মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ চিৰাং জিলাৰ বিজনীত চলা অভিযানত মৃত বনৰীয়া জন্তু অংগৰ লগতে মাৰণাস্ত্ৰসহ জালত পৰিল দুই চোৰাং চিকাৰী ধেমাজি গেৰুকামুখৰ এন এইচ পি চিত পুনৰ অঘটন ৰিজাৰ্ভাৰৰ স্লুইচ গেটৰ 8 আৰু 9 নম্বৰৰ গেট খুলি দিয়াৰ পিছতে খহি পৰিল গাৰ্ডৱাল শক্তি উৎপাদন কেন্দ্ৰত হুৰাহুৰে সোমাইছে পানী পাৱাৰ হাউচত পানী সোমোৱাৰ ফলত বৃহৎ ক্ষয়ক্ষতিৰ সম্ভাৱনা তীব্ৰগতিত বৃদ্ধি পোৱা সোৱণশিৰিৰ জলপৃষ্ঠৰ সৃষ্টি কৰিছে অবৰ্ণনীয় পৰিস্থিতি ডিব্ৰুগড়ৰ দধিয়াত ভয়ংকৰ বান বানপানীৰ ফলত দধিয়াত সাগৰ সদৃশ পৰিৱেশ ডিব্ৰুগড় তিনিচুকীয়া জিলাৰ অন্তৰ্গত ব্ৰহ্মপুত্ৰৰ চাপৰিটোত বিগত এটা সপ্তাহ এবুকু পৰ্যন্ত পানীৰ মাজত কটাবলগীয়া হৈছে অঞ্চলবাসী বানৰ মাজতে এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ লগাইছে বানাক্ৰান্তই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে বৃহত্তৰ দধিয়া অঞ্চল এতিয়া পানীৰ তলত গৃহবন্দী হৈ থকা লোকসকলৰ এতিয়া কেৱল টুলুঙা নাওখনেই জীৱনৰ অন্তিম ভৰসা হৈ পৰিছে কেৱল খোৱা পানীয়ে নহয় খাদ্য সামগ্ৰীৰ নাটনিত ভুগিছে এতিয়া বানাক্ৰান্ত নদীয়াত বানৰ ফলত পশুধনৰো হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে অতি বিপদসংকুলভাৱে চাং ঘৰতে মৰণত হৰণ দি দিনে নিশাই কটাইছে দুঠিয়াবাসী ইমানৰ পিছতো বানাক্ৰান্ত খবৰ ল'বলৈ আহৰি নাই জনপ্ৰতিনিধি কিংবা প্ৰশাসনৰ ৰাজ্যত পুনৰ আৰম্ভ ৰেচনেলাইজেশ্যন প্ৰক্ৰিয়া গ্ৰীষ্মবন্ধৰ ভিতৰতে সম্পন্ন হ'ব শিক্ষকৰ বদলীকৰণ প্ৰক্ৰিয়া বদলীকৰণৰ পূৰ্বে শিক্ষকলৈ গুৰুত্বপূৰ্ণ নিৰ্দেশনা শিক্ষা ক্ষেত্ৰত আপলোড কৰিব লাগিব পাঠদান কৰা বিষয়ৰ নাম 10,000ৰো অধিক আবেদন নিষ্পত্তিৰ বাবে এই নিৰ্দেশনা সিরাজউদ্দিন আজমলক সমষ্টিবাসীর ওসর ক্ষমা খুঁজবলে দাবি তুলিলে যমুনামুখর কংগ্রেস নেতা রেহান উদ্দিনে সোমবারে সিরাজউদ্দিন আজমলে নিজকে মুম্বাইর দাদা বলে আখ্যা দিয়ে এক বিতর্কিত মন্তব্য করেছিল আর এই মন্তব্যের পিছতে সামাজিক মাধ্যমে ব্যাপক ট্রলরও সম্মুখীন হয়েছে যমুনামুখ সমষ্টির বিধায়কগী মাজবাটত মন্ত্রী উর্খাও গৌরা ব্রহ্ম মঙ্গলবারে পুয়ায় মাজবাটত উপস্থিত হল মন্ত্রী ব্রহ্ম মাজবাটত কিশোরী ধর্ষণের ঘটনার বুঝ লোবলে উপস্থিত হয় মন্ত্রীগী এই সন্দর্ভত মাজবাট গেস্ট হাউসত উপস্থিত হয়ে দল সংগঠনের সঙ্গে মত বিনিময় করে মহানগরীর 27 নং রাষ্ট্রীয় ঘাইপথৰ বৈশিষ্ট্য উড়ন সেতুত ভয়ঙ্কর পথ দুর্ঘটনা মঙ্গলবারে পুৱতি নিশা চারিচকীয়া বাহনৰ খুন্দাত নিহত হৈছে দুই বাইক আরোহী নিহত দুই যুবক শিবসাগৰৰ কল্যাণ বৰুৱা আৰু বাইহাটা চাৰিআলিৰ ভাৰ্গৱ বৰুৱা মৰিগাঁও ৰাজপথ এখন দ্রুতবেগী বাহনে খুন্দিয়ালে মটৰচাইকেল আরোহীক এই ঘটনাৰ সমগ্র দৃশ্য চিচি কেমেৰাত আবদ্ধ হৈছে মঙ্গলবারে নগাঁও মৰিগাঁও মূলপথৰ বিশাল মেগামাৰ্টৰ সন্মুখত মটৰচাইকেলখনে ইউ টাৰ্ণ লোৱাৰ সময়তে পিছফালৰ পৰা অহা এখন বাহনে প্ৰচণ্ড জোৰত খুন্দা মাৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে মহা অম্বুবাচীৰ চতুৰ্থ দিন আজি নিশা 9:07 অম্বুবাচীৰ নিবৃত্তি কাইলৈ পুৱা খোল খাব মন্দিৰৰ দুৱাৰ কাইলৈ পুৱতি নিশাৰে পৰা কামাখ্যাৰ দুৱাৰত ভিৰ কৰিব অজস্ৰজনে মা কামাখ্যাৰ আশীষ বিচাৰি পুৱাৰে পৰা নিশালৈকে বৈছে দেখি বিদেখি ভক্তৰ ফুট মা কামাখ্যা ধামত সাধু সন্ন্যাসী সাব্যস্ত কৰে প্ৰতিবাদ সাধু সন্ন্যাসী প্ৰতিবাদত প্ৰায় আধা ঘণ্টাৰ বাবে স্তব্ধ হ'ল কামাখ্যা ধাম মহা অম্বুবাচীৰ উখল মাখল পৰিৱেশৰ মাজতে আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে প্ৰতিবাদত বহিল 10 সহস্ৰাধিক সাধু আৰক্ষীয়ে ভিন্ন সময়ত হাৰাশাস্তি কৰাৰ অভিযোগ সন্ন্যাসীসকলৰ পাছত কামাখ্যাৰ দলৈ সাধু সন্ন্যাসীৰ ওচৰত ৰাজহুৱাকৈ ক্ষমা খোজাৰ পিছতে শান্ত হয় সন্ন্যাসীসকল সাধু সন্ন্যাসীৰ প্ৰতিটো সমস্যা সমাধানৰো আশ্বাস প্ৰদান কৰে সাধু সন্ন্যাসীৰ প্ৰতিবাদৰ ফলত তীব্ৰ সমস্যাৰ সন্মুখীন হয় সাধাৰণ দৰ্শনাৰ্থীও 25 দিনীয়া আৰক্ষীয়ে সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই সুনীল গগৈ আৰু জাহাংগীৰ হুছেইনৰ চিহ্ন মুণ্ড সুনীল গগৈ কাণ্ডক লৈ ঢকুৱাখনাৰ সাপতীয়া গাঁৱত মহিলা সমিতিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে জাহাঙ্গীৰৰ হত্যা প্ৰমাণ নোপোৱালৈকে সুনীল গগৈৰ পৰিয়ালৰ ওপৰত আৰক্ষীক হাৰাশাস্তি বন্ধ কৰাৰ দাবীত স্মাৰক পত্ৰ দিবলৈ আহিছে মহিলা সমিতি আনহাতে সমগ্ৰ ঘটনাত তদন্তৰ আওতালৈ ঘোষকুৰ অভিযন্তা জয়ন্ত গোস্বামীক আনিবলৈও দাবী জনাইছে প্ৰতিবাদকাৰীয়ে জুৰিয়াত বিদ্যুৎ বিভাগক ডকাইত আখ্যা নেমছো শীঘ্ৰে বিদ্যুৎ বিভাগে গ্ৰাহকৰ বিদ্যুতৰ বিলৰ খেলিমেলি ঠিক নকৰিলে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে কেইবা হাজাৰ ৰাইজৰ উপস্থিতিত জুৰিয়াত বৃহৎ আন্দোলন কৰাৰ হুংকাৰ পূজাই যমুনা চিট অঞ্চলত উত্তেজনা পশ্চিম কাৰ্বি আংলং প্ৰশাসনে কপিলিত নাও চলাচল বন্ধ কৰাক লৈ সৃষ্টি হোৱা উত্তেজনা নাও বন্ধ কৰাত বহু শিক্ষাৰ্থীয়ে পৰীক্ষাৰ বাবে যাব নোৱাৰিলে পশ্চিম কাৰ্বি আংলঙত অধ্যয়ন কৰা বিদ্যালয়লৈ উল্লেখযোগ্য যে প্ৰতিদিনে টুলুঙা নাৱেৰে পাৰাপাৰ হৈছিল জিলা দুখনৰ লোকসকলে
বলিয়াব ন্যায়িক আদালতত হাজির বিধায়ক অখিল গগৈ কাজিরঙা ৰাষ্ট্ৰীয় বিদ্যানৰ উচ্চৰ গোচৰৰ বিধায়ক অখিল গগৈ হাজিৰ হৈছে আদালতত 2016 চনত এক গোচৰ পঞ্জীয়ন হৈছিল অখিল গগৈ আৰু আন সাতজনৰ বিৰুদ্ধে সাক্ষ্যদানৰ বাবে কলিয়াব ন্যায়িক আদালতত হাজিৰ হৈছে গগৈ মাজুলীৰ বৰপমুৱা গাঁৱত বিষাক্ত কাঠফুলা খাই এজনৰ মৃত্যু হোৱাৰ লগতে দুজন অসুস্থ হৈ পৰে অসুস্থ দুজনক গড়মূৰ পিতাম্বৰদেৱ জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় বিষাক্ত কাঠফুলা খাই মৃত্যু হোৱা লোকজনৰ নাম হৈছে তুলসী পেগু এজাক মুখলধাৰ বৰষুণৰ পিছতে কৃত্ৰিম বানত ডুব গ'ল মহানগৰীৰ বশিষ্ঠৰ 27 নং ৰাষ্ট্ৰ ঘাইপথ হঠাৎ কৃত্ৰিম বানত ডুব যোৱা পথত আৱদ্ধ হৈ পৰিল কেইবাখনো বাহন বানৰ বাবে বিকল হৈ পৰিল বাহনসমূহ যোৰহাটত শিশু শ্ৰমিকৰ বিৰুদ্ধে চাইল্ড লাইনে চলালে অভিযান যোৰহাটৰ বিভিন্ন স্থানৰ পৰা বিভিন্ন প্ৰতিষ্ঠানত কামত নিয়োজিত কৰি ৰখা কেইবাটাও শিশুক উদ্ধাৰ কৰিলে চাইল্ড লাইনে শ্ৰম বিভাগ যোৰহাটৰ ডিষ্ট্ৰিক্ট চাইল্ড প্ৰটেকশ্যন ইউনিট আৰু প্ৰশাসনৰ সহযোগত চলিল এই অভিযান লংগাই নৈৰ বাঢ়নী পানীয়ে ছিগিলে করিমগঞ্জৰ নীলাম বজাৰ ফকিৰা বজাৰ সংযোগী গড়কাপ্তানী পথটো এই গুৰুত্বপূৰ্ণ পথটো এতিয়া পানী পৰিছে পানৰ প্ৰবল সোঁতত ছিগি গৈছে পথটোৰ অধিকাংশ উক্ত পথটো ছিগি যোৱাৰ ফলত পথৰ দুটা ফালে আৱদ্ধ হৈ পৰিছে বহু যান বাহন জাতিংগা হাৰাংগাজৰ ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন চলাচলৰ নতুন নিৰ্দেশনা ডিমা হাছাও যান বাহন আৰক্ষীয়ে জাৰি কৰিছে এই নতুন নিৰ্দেশনা এতিয়াৰে পৰা পুৱা 8 বজাৰ পৰা সন্ধিয়া 6টালৈকে জাতিংগাৰ পৰা হাৰাংগাজৰ মাজত এটা পথেৰে চলাচল কৰিব পাৰিব গধুৰ যান বাহন একেদৰে হাৰাংগাজৰ পৰা নিশা 12টাৰ পৰা পুৱা 4টালৈকে চলিব গধুৰ যান বাহন ঠিক একেদৰে পুৱাৰ পৰা যাত্ৰী কঢ়িয়াই নিয়া বাছ পুৱা 6টাৰ পৰা বিয়লি 5টালৈকে অহা যোৱা কৰিব পাৰিব পথৰ দুৰৱস্থাৰ বাবে এই সিদ্ধান্ত ডিমা হাছাও আৰক্ষী প্ৰশাসনৰ হাফলং বজাৰৰ সাপ্তাহিক বন্ধ সন্দৰ্ভত মিউনিচিপেল বৰ্ডৰ নতুন নিৰ্দেশনা কেন্দ্ৰ কৰি সৃষ্টি হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া পূৰ্বে হাফলং চহৰত সাপ্তাহিক বন্ধ আছিল দেওবাৰ কিন্তু কিছুদিন আগতে বজাৰ মাৰ্চেণ্ট এছ'চিয়েচনৰ লগত কোনো ধৰণৰ পৰামৰ্শ অবিহনে সোমবাৰ সাপ্তাহিক বজাৰ বন্ধ ৰখাৰ পাছত চৰকাৰী নিৰ্দেশে বিপাঙত পেলাইছে ব্যৱসায়ীসকলক অসম মালাৰ অধীনত ধেমাজিৰ টেলিজান তিনিআলিৰ পৰা মাছ খোৱা হৈ ঢকুৱাখনালৈ নিৰ্মাণ হৈ থকা পথটোৰ বিভিন্ন স্থানত নিৰ্মীয়মান কালভাৰ্টসমূহ আজি কুপতি সম্পূৰ্ণ নহ'ল নিৰ্মাণকাৰী সংস্থা শিৱম কনষ্ট্ৰাকশ্যন আৰু সহযোগী সংস্থাই পথটোৰ নিৰ্মাণৰ কাম লেহেমীয়া গতিত কৰাৰো অভিযোগ কলিয়াবৰৰ হাতীমৰাত কলংমুখৰ শ্লুইচ গেটেৰে পৰীক্ষণমূলকভাৱে বৈছে ব্ৰহ্মপুত্ৰৰ জলধাৰা প্ৰতি কলং প্ৰত্যক্ষ কৰি উৎফুল্লিত কলিয়াবৰীয়া ৰাইজ বিগত 4 দিন ধৰি শ্লুইচ গেটৰ তলেৰে কলঙলৈ বৈছে লিটৰ পানী প্ৰতি কলং প্ৰত্যক্ষ কৰাৰ পিছতে হাতীমৰাৰ শ্লুইচ গেট চাবলৈ হাতীমৰাত ভিৰ কৰিছে বহু লোকে গোৱালপাৰাৰ কৃষ্ণাই আখুডুবি পথৰ দুৰৱস্থা এজাক বৰষুণ দিলে সাগৰ সদৃশ হৈ পৰে উক্ত পথটো জৰাজীৰ্ণ পথটোত এজাক বৰষুণ দিলে বন্ধ হৈ পৰে আখুডুবি প্ৰাথমিক বিদ্যালয় আৰু শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ পাঠদান শীঘ্ৰে চৰকাৰক এই পথছোৱা মেৰামতিৰ দাবী স্থানীয় লোক তথা ছাত্ৰ ছাত্ৰীসকলৰ ওদালগুৰিৰ চিন্তাগাঁৱৰ ৰূপহী নগৰৰ বান শেষ হোৱাৰ লগে লগে নোৱা নৈৰ খহনীয়া জাগল জীৱবেগৰ আঁচনি অতি নিম্নমানৰ আৰু প্ৰকল্পমতে কাম নকৰাৰ বাবে নৈত জাহ যোৱাৰ অভিযোগ ৰাইজৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আঁচনিৰ পৰা সম্পূৰ্ণৰূপে বঞ্চিত ডিগবৈ তামুলী বনগাঁও অসমৰ ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ বসতি প্ৰধান এই গাঁওখনত নাই এটাও প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ গাঁওবাসীয়ে এটা চৰকাৰী গৃহৰ বাবে কেইবাবাৰ পঞ্চায়ত প্ৰতিনিধি তথা সমষ্টিটোৰ বিধায়কক জনাইছে আবেদন নিবেদন 2008 চনতে আধাৰশিলা স্থাপন কৰা শিৱসাগৰ নগৰ পানী যোগান আঁচনিখন আজি পৰ্যন্ত কাৰ্যক্ষম নহ'ল 16.39 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হৈ থকা পানী যোগান আঁচনিখনৰ কাম এই পৰ্যন্ত 50% সম্পূৰ্ণ নহ'ল যাৰ পৰিপ্ৰেক্ষিতত স্থানীয় বিধায়ক অখিল গগৈয়ে আঁচনিখন নিৰীক্ষণ কৰি 6 মাহৰ ভিতৰত সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিছে নামনি অসমৰ অতিকৈ গুৰুত্বপূৰ্ণ গৌৰীপুৰ ৰেল ষ্টেচনৰ দুৰৱস্থা উক্ত ষ্টেচনটোত যাত্ৰীৰ বাবে নাই বিশুদ্ধ খোৱা পানী টয়লেট আছে যদিও তাত তলা লগোৱা থাকে দূৰণিবতীয়া ট্ৰেইনৰ সুবিধা আছে যদিও টিকট সংৰক্ষণৰ ব্যৱস্থা নাই ৰেল ষ্টেচনটোৰ দায়িত্বত থকা ৰেল কৰ্মচাৰী গায়ৰা মনোভাৱত অতিষ্ঠ যাত্ৰীসকল উপ নিৰ্বাচনক কেন্দ্ৰ কৰি বিহালী বিজেপিৰ তীব্ৰতৰ হৈ পৰিছে পাৰ্থিত্য কেন্দ্ৰ সংঘাত পাৰ্থিত্য কেন্দ্ৰ সংঘাতে দুটা ভাগত বিভক্ত কৰা বিহালী বিজেপিক জোৰা তাপলি মাৰি পল্লৱলোচন দাসক পুনৰুদ্ধাৰ কৰাৰ বাবে বিহালীত উপস্থিত হয় বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ৰৌতাৰ 1 নং কুহুৰাবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ৰখাই থোৱা ডাম্পাৰত খুন্দা দুই বাইক আৰু ওদালগুৰিৰ পৰা ৰৌতা দিশে আহি থকা অৱস্থাত সংঘটিত হৈছে দুৰ্ঘটনাটোত নিহত হৈছে দুই বাইক আৰোহী হাজোৰ পথৰ দাঁতিত এগৰাকী অসহায় মহিলাৰ কান্দ সহায় বিচাৰি মুখ্যমন্ত্ৰীলৈ আহ্বান হাজোৰ কিস্মত কুৰিহাৰ মহিলাগৰাকীৰ একে নিশাৰ ভিতৰতে মহিলাগৰাকীৰ ভূমি মাফিয়াৰ দলে দখল কৰাৰ অভিযোগ কৰে মহিলাগৰাকীয়ে চিপাঝাৰ ঘৰুৱা সোণাপুৰত সৰ্পদ অংশনত মৃত্যু হোৱা প্ৰিন্সি চহৰীয়া ঘটনাক লৈ আজিও প্ৰতিবাদ অব্যাহত আছে প্ৰিন্সি চহৰীয়া চিকিৎসা প্ৰদানৰ চিপাঝাৰ প্ৰাথমিক সামূহিক স্বাস্থ্য কেন্দ্ৰৰ চিকিৎসকে গাফিলতি কৰাৰ অভিযোগ যাৰ বাবে মঙলবাৰে চিপাঝাৰ ছাত্ৰ সন্থাৰ লগতে ঘৰুৱা আৰু সোণাপুৰৰ ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে দেওবাৰে সৰ্পই দংশন কৰিছে চিপাঝাৰৰ ঘাৰুৱা সোণাপুৰৰ গৰৈমাৰাৰ প্ৰিন্সি চহৰীয়া নামৰ চতুৰ্থমানৰ ছাত্ৰীগৰাকীক প্ৰিন্সিৰ মৃত্যুত শোকত ভাগি পৰিছে পৰিয়াল চিকিৎসকৰ গাফিলতিৰ বিৰুদ্ধে উচিত তদন্ত দাবী কৰিছে ৰাইজে
সেউজ অসম গঢ়াৰ লক্ষ্যৰে শিৱসাগৰ জিলাত বিতৰণ কৰা হ'ব 9 লাখ গছ বুলি শিৱসাগৰ জিলাৰ নামতেই কুকুৰা চোৱা সোমদাৰ কেম্পাৰ নাৰ্চাৰী ইতিমধ্যে সাজু হৈ উঠিছে গছ পুলিবোৰ প্ৰায় ছমাহ জোৰা প্ৰচেষ্টা আৰু বনকৰ্মীসকলৰ আবদালত লহপহকৈ বাঢ়ি উঠিছে গছ পুলিবোৰ অমৃত বৃক্ষ আন্দোলন কাৰ্যসূচী উপলক্ষে শিৱসাগৰত জুলাই মাহৰ পৰা এই গছপুলিসমূহ বিতৰণ কৰা হ'ব অমৃত বৃক্ষ ৰোপণ কাৰ্যসূচীৰ অধীনত ৰাজ্যত এবাৰ পুনৰ 4 কোটি বাণিজ্যিক চাহিদা সম্পন্ন গছপুলি ৰোপণৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে মাজুলীত অসম পৰ্যটন বিভাগৰ দুৰৱস্থা পৰ্যটন বিভাগৰ অৱহেলাৰ বাবে 2010 চনতে কমলাবাৰীত কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা প্ৰশান্তি পৰিৱেশ পৰ্যটন ক্ষেত্ৰ এতিয়া ভূত বাংগলৈ পৰিণত হৈছে জিলা প্ৰশাসনৰ অমনোযোগিতাৰ বাবে প্ৰশান্তি পৰিৱেশ পৰ্যটন ক্ষেত্ৰ গৃহসমূহ জহি খহি যাবলৈ ধৰিছে হোজাই ৰাজপথত দিন দুপৰতে বনৰীয়া হাতীৰ বিচৰণত আতংকিত হৈ পৰিছে পথচাৰী হোজাই আৰু পশ্চিম কাৰ্বি আংলং সংযোগী থেপেলাগুৰি অঞ্চলৰ মূল পথছোৱাত এনেদৰে প্ৰতিদিনে বনৰীয়া হাতীয়ে মুক্ত বিচৰণ কৰাৰ লগতে পথছোৱা অৱৰোধ কৰি ৰাখে যাৰ বাবে জিলা দুখনৰ মাজত যোগাযোগ মাজে সময়ে ব্যাহত হৈ পৰিছে শিৱসাগৰৰ দিখৌমুখত গড়ৰ আতংক দিখৌমুখৰ ৰামখাপি দেৱালয় তেলিয়াডোঙা জনাঞ্চলত পুৱাই দেখা গ'ল গড় পথাৰলৈ যোৱা খেতিয়কলৈ চোঁচা লয় গড়টোৱে গড়ৰ মুক্ত বিচৰণত আতংকিত হৈ পৰিছে গাঁওবাসী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দাঁতিকখৰীয়া বিভিন্ন অঞ্চলত বন্যসংস্থীৰ উপদ্ৰৱ নিশা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা হাতীৰ জাকোমালহি এটা ব্যক্তিগত পৰ্যটক নিবাসত কহৰাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা চিকুনি নামৰ পৰ্যটক নিবাসটোত হাতী সোমোৱাৰ দৃশ্য বন্দী হ'ল চিচি কেমেৰাত মৰাণৰ পুৰণি বলাই অঞ্চলত বনৰীয়া মহৰ উপদ্ৰৱ শতাধিক মহৰ জাকটোৱে নিশাটোৰ ভিতৰতে পুৰণি বলাই অঞ্চলত খাই তহিলং কৰিছে বিঘাই বিঘাই ধানৰ কঠীয়া ৰুবলৈ লোৱাৰ সময়তে বিঘাই বিঘাই কঠীয়া উচন কৰি পেলোৱাত এতিয়া হাহাকাৰ লাগিছে দক্ষিণ শালমৰাৰ ফকীৰগঞ্জত প্ৰকাণ্ড অজগৰ সাপ উদ্ধাৰ হৈছে মঙলবাৰে পুৱা ফকীৰগঞ্জৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত প্ৰকাণ্ড অজগৰ সাপডাল উদ্ধাৰ হৈছে উদ্ধাৰ কৰা অজগৰ সাপটো ফকীৰগঞ্জ আৰক্ষীক গতাই দিয়া হৈছে বিজনে পানবাৰী ৰেঞ্জৰ অন্তৰ্গত আমলাইগুৰিত বন্যসংস্থীৰ মৃতদেহ উদ্ধাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ গুহিঘাট বিট অফিচৰ নিচেই কাষতে উদ্ধাৰ হৈছে মৃতদেহটো গুৱাহাটী লায়ন্স ক্লাবৰ আনচাং হিৰোজ বঁটা প্ৰদান অনুষ্ঠান য'ত বিশেষজ্ঞ ডক্টৰ সুধীৰ জৈন পুৰুষৰ শাখাত প্ৰথম পুৰস্কাৰ আৰু কৰ্কট ৰোগৰ সজাগতাৰ বাবে মহিলা শাখাত ডক্টৰ জয়ন্তীমালা চক্ৰৱৰ্তীক প্ৰথম পুৰস্কাৰ আগবঢ়োৱা হৈছে সদৌ টাই আহোম ছাত্ৰ সন্থাৰ লাহোৱাল আঞ্চলিক সমিতিৰ সাধাৰণ সম্পাদক প্ৰশান্ত গগৈৰ মৃত্যু সোমবাৰে নিশা সংঘটিত এক পথ দুৰ্ঘটনাত মৃত্যু হৈছে ছাত্ৰ নেতাজনৰ প্ৰশান্ত গগৈৰ মৃত্যুত লাহোৱালত গভীৰ শোকৰ ছাঁ 21 আৰু 22 জুনত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত ৰাজ্যভিত্তিক ৰবীন্দ্ৰ নৃত্য আৰু ৰবীন্দ্ৰ সংগীত প্ৰতিযোগিতাত ডিমা হাছাওৰ 4গৰাকী প্ৰতিযোগীয়ে গৌৰৱ কঢ়িয়াই আনিছে দেওবাৰে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ মঞ্চত ডিমা হাছাওৰ 4 প্ৰতিযোগীক বঁটা প্ৰদান কৰা হয় টি20 বিশ্বকাপত ক্ৰমাগত জয়েৰে ভাৰতৰ ছেমি ফাইনেলত প্ৰৱেশ 3খন লীগ মেচত বিজয়েৰে 6 পইণ্ট লাভ কৰি গ্ৰুপ এৰ শীৰ্ষত টীম ইণ্ডিয়া সোমবাৰে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে ভাৰতৰ 24 ৰানত জয়লাভ ৰোহিত শৰ্মাৰ অধিনায়ক উচিত বিস্ফোৰক 92 ৰানৰ ইনিংছ ভাৰতে টি20 বিশ্বকাপৰ ছেমি ফাইনেলত প্ৰৱেশ কৰাৰ সময়তে আহিছে ভাল খবৰ নিউয়ৰ্কৰ টাইম স্কোৱেৰত স্থাপন কৰা হৈছে বিৰাট কোহলিৰ লাইফ চাইজ এটা মূৰ্তি টি20 বিশ্বকাপত আফগানিস্তানৰ অভিলেখ প্ৰথমবাৰৰ বাবে ICC টুৰ্ণামেণ্টৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিছে আফগানিস্তানে বাংলাদেশক 8 ৰানত পৰাস্ত কৰি ছুপাৰ এইটৰ গ্ৰুপ ই তৃতীয় স্থানলৈ উন্নীত হৈছে আফগানিস্তান আফগানিস্তানৰ জয়ে চুৰমা কৰিলে অষ্ট্ৰেলিয়াৰ বিশ্বজয়ৰ সপোন জামিন নাপালে কেজৰিৱালে নিম্ন আদালতে দিয়া জামিন খাৰিজ কৰিলে দিল্লী উচ্চ ন্যায়ালয়ে ইডিৰ অনুৰোধত অনুমোদন দিল্লী উচ্চ ন্যায়ালয়ে দিল্লী নিম্ন আদালতৰ জামিনৰ ৰায় খাৰিজ 20 জুনত ৰাউজ এভিনিউ আদালতে দিছিল জামিন সোমবাৰে অনশনত বহা অপৰ মন্ত্ৰী আতিচি অসুস্থ 21 জুনৰ পৰা জলসংকটৰ বাবে অনশনত বহিছিল দিল্লীৰ আপ চৰকাৰৰ জলমন্ত্ৰী আতিচি বিজেপি শাসিত হাৰিয়ানা চৰকাৰক দিল্লীলৈ পানী এৰি দিয়াৰ দাবীত অনশনত বহিছিল আপৰ মন্ত্ৰীগৰাকী অনশনৰ মাজতে অসুস্থ হৈ পৰা আতিচি সোমবাৰে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় চুগাৰ লেভেল হ্ৰাস পোৱাৰ বাবে হঠাৎ অসুস্থ হৈ পৰিছে মন্ত্ৰীগৰাকী 43 বছৰীয়া মন্ত্ৰীগৰাকীক LNJP হাস্পাতালৰ ICUত ভৰ্তি কৰোৱা হৈছে কেৰালাৰ নতুন নাম হ'ব কেৰালাম বিধানসভাত গৃহীত প্ৰস্তাৱ কেন্দ্ৰলৈ প্ৰেৰণ সংসদত সংবিধানৰ অনুচ্ছেদ 3 সংশোধন কৰি নতুন নামত মোহৰৰ কাৰণে প্ৰেৰণ কৰা হৈছে উত্তৰাখণ্ডৰ টেহৰী জিলাত এক শিহৰণকাৰী পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী বাহনে মহতি আনিলে 3 মহিলা পথচাৰী বিপৰীত দিশৰ পৰা অহা দ্ৰুতবেগী বলেৰ বাহনৰ খুন্দাত থিতাতে নিহত হৈ মহিলা 3গৰাকী চিচি কেমেৰাত আবদ্ধ হৈছে দুৰ্ঘটনাৰ শিহৰণকাৰী দৃশ্য আৰু ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ